ভূপেন বৰা এতিয়াও কি সরকার বনাম বুলি ভাবি আছে নেকি আৰু আমাৰ সরকার যেতিয়া 2026 চনত আহিব আমি অৰুণোদয় বন্ধ কৰি আমি ন লক্ষ্মী আসনি প্রবর্তন কৰিম ভূপেন বৰা সরকার বনাম বুলি ভাবি আছে চাৰিবাৰ হাৰিছে আৰু এক দুইবাৰ হাৰি লক তেতিয়া গম পাব আসল চাৰিবাৰ কৈ হৰা মানুহ এটা আৰু সরকার বনোৱাৰ কথা ভাবি আছে ভূপেন বৰা কেইবাৰ হাৰিলে এবাৰ খুদি লবছো তেওঁক যায় খুদিব যে আপুনি নির্বাচন কেইবাৰ হাৰিছে আৰু কেইবাৰ জিকিছে চাৰিবাৰ কৈ একেৰাহে হৰা মানুহ এটাই যদি সরকার বনাও বুলি কয় এইটো হাস্যকৰ কথা গতিকে আপোনালোকে তেওঁলোকৰ নিউজ কিয় বজাই আছে এইটোৱে গতিকে তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছেতো ভাল বুলি কৈছেতো আঁচনিটো আমাৰ দৰে কৰিব বিচাৰিছে এইটো বহুত ভাল কথা তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছে হয় নহয় একেৰাহে এই হাৰা মানুহবিলাকক বেছি ইণ্টাৰভিউ নল'ব ইমান হাৰা মানুহৰ ইণ্টাৰভিউ ল'লে মানুহেও দুখ পায় ইমান পাব্লিকে ভোট দি জিকায় জিকা মানুহবিলাকেও দুখ পায় মনত আৰু মানুহে ভাবে যে হাৰা মানুহকৈ ইমান টিভিত ওলাই বুলি ভাবে গতিকে ভূপেন বৰা আজিৰ তাৰিখত চাৰিবাৰকৈ ইলেকশ্যন হাৰিছে চাৰিবাৰ ইলেকশ্যন হাৰা মানুহে চৰকাৰ বনোৱা কথা ক'লে হ'ব নাপায় তেওঁলোকৰ কোনোবা জিকা মানুহে যদি কিবা কয় তেতিয়াহ'লে আমি শুনিম জিকা মানুহে নাই দলটোত গোটেই হৰা মানুহৰে ভৰ্তি হৈ আছে গতিকে জিকা মানুহ নথকা দলটোৱে আৰু ক'ত চৰকাৰ বনোৱাৰ কথা কয় যিসকল জিকা মানুহ আছে তেওঁলোকৰ মাজত তেওঁলোকক সুধিব তেওঁলোকে কি কয় ভূপেন বৰা এতিয়াও কি চৰকাৰ বনাম বুলি ভাবি আছে নেকি আৰু আমাৰ চৰকাৰ যেতিয়া 2026 চনত আহিব আমি অৰুণোদয় বন্ধ কৰি আমি ন লক্ষ্মী আঁচনি প্ৰৱৰ্তন কৰিম ভূপেন বৰা চৰকাৰ বনাম বুলি ভাবি আছে চাৰিবাৰ হাৰিছে আৰু এক দুইবাৰ হাৰি লওক তেতিয়া গম পাব আচল চাৰিবাৰকৈ হৰা মানুহ এটাই আৰু চৰকাৰ বনোৱাৰ কথা ভাবি আছে ভূপেন বৰা কেইবাৰ হাৰিলে এবাৰ সুধি লবছো তেওঁক যায় সুধিব যে আপুনি নিৰ্বাচন কেইবাৰ হাৰিছে আৰু কেইবাৰ জিকিছে চাৰিবাৰকৈ একেৰাহে হৰা মানুহ এটাই যদি চৰকাৰ বনাওঁ বুলি কয় এইটোতো হাস্যকৰ কথা গতিকে আপোনালোকে তেওঁলোকৰ নিউজ কিয় বজাই আছে এইটোৱে গতিকে তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছেতো ভাল বুলি কৈছেতো আঁচনিটো আমাৰ দৰে কৰিব বিচাৰিছেতো বহুত ভাল কথা তেওঁলোকেতো আঁচনিটো ভাল বুলি কৈছে হয় নহয় একেৰাহে এই হাৰা মানুহবিলাকক বেছি ইণ্টাৰভিউ নল'ব ইমান হাৰা মানুহৰ ইণ্টাৰভিউ ল'লে মানুহেও দুখ পায় ইমান পাব্লিকে ভোট দি জিকায় জিকা মানুহবিলাকেও দুখ পায় মনত আৰু মানুহে ভাবে যে হাৰা মানুহকৈ ইমান টিভিত ওলাই বুলি ভাবে গতিকে ভূপেন বৰা আজিৰ তাৰিখত চাৰিবাৰকৈ ইলেকশ্যন হাৰিছে চাৰিবাৰ ইলেকশ্যন হাৰা মানুহে চৰকাৰ বনোৱা কথা ক'লে হ'ব নাপায় তেওঁলোকৰ কোনোবা জিকা মানুহে যদি কিবা কয় তেতিয়াহ'লে আমি শুনিম জিকা মানুহে নাই দলটোত গোটেই হৰা মানুহৰে ভৰ্তি হৈ আছে গতিকে জিকা মানুহ নথকা দলটোৱে আৰু ক'ত চৰকাৰ বনোৱাৰ কথা কয় যিসকল জিকা মানুহ আছে তেওঁলোকৰ মাজত তেওঁলোকক সুধিব তেওঁলোকে কি কয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ